কিষণ বসুন্ধৰাটোত যদি নেতাসকলে নিজৰ পত্তা বনাই লয় আৰু ৰাইজে কোনেও পত্তা নাপায়, কথাটোতো একেই হ'ব। এটা পৰিয়ালৰে যদি দুজন বিবাহিত সন্তান থাকে তেওঁ 100 বিঘালৈকে মাটি ল'ব পাৰিব। অৰ্থাৎ যি মাটিত জনজাতীয় লোকসকল বহি আছে তেওঁলোকে এইবাৰ মাটিৰ পত্তা কৰি ল'ব পাৰিব। সাধাৰণ লোকে পাব 7 বিঘা, জনজাতীয় লোকে পাব 50 বিঘা। এই যিটো আমাৰ ব্যৱস্থা লোৱা হৈছে, জনজাতীয় যি আমাৰ মৰ্চা, সেই মৰ্চাই যদি আমি অকল বাজপেয়ী ভৱনৰ নিজৰ মাজত থাকোঁ এই মেছেজ গৈ নাপাবগৈ। মিছন বসুন্ধৰাটো হাজাৰটা কথা নহয়, মিছন বসুন্ধৰাটোৰ ওপৰত আলোচনা হ'ব লাগে। এতিয়া জোনাই চিলাপথাৰৰ নগৰতো আমাৰ মানুহৰ মাটি আছে, কিন্তু তেওঁলোকে চৰকাৰক আবেদন নকৰে, কাৰণ আবেদন কৰিলে 7 বিঘাহে পাব, বা টাউনততো আৰু কম পাব। এতিয়া আমি 50 বিঘালৈকে মাটি পোৱা মুকলি কৰি দিছোঁ। আৰু এই কথাখিনি যদি আমি অকল মই প্ৰেছ কনফাৰেঞ্চত কৈ থাকোঁ এইটোতো নুবুজিব, কাৰণ বহুত জনজাতীয় লোকে এতিয়াওতো অসমীয়া কথা বুজি নাপায়, বা তেওঁলোকে বুজি পোৱাটোও আমি নিবিচাৰোঁ। নিজৰ ভাষা সংস্কৃতি তেওঁলোক আছে, কিন্তু তেওঁলোকৰ ভাষা দি কথাখিনি কোনে বুজাব পাৰিব? আমাৰ নেতাসকলে বুজাব পাৰিব। এতিয়া মিছন বসুন্ধৰাটোত যদি নেতাসকলে নিজৰ পত্তা বনাই লয় আৰু ৰাইজে কোনেও পত্তা নাপায়, কথাটোতো একেই হ'ব। সেইকাৰণে মই ভাবোঁ যে মই শিৱনাথ ব্ৰহ্ম আৰু আমাৰ ভৱেশ কলিতা ডাঙৰীয়াক আহ্বান জনাম যে মিছন বসুন্ধৰা 2 জনজাতীয় লোকসকলৰ বাবে যি পৰিকল্পনা কৰা হৈছে সেই পৰিকল্পনা যাতে বাস্তৱত ৰূপ পাব পাৰে, তাৰ কাৰণে আমাৰ সকলো জনজাতীয় নিৰ্বাচিত প্ৰতিনিধিসকলক লৈ গুৱাহাটীত এখন সুন্দৰ আলোচনা কৰিব লাগে, যাতে এই সুবিধাটো আমাৰ হাতৰ পৰা আৰু হেৰাই নাযায়।